একাদশ দ্বাদশ শ্রেণীত বিহু পাঠ্যক্রমক লৈ শিক্ষামন্ত্রীর প্রতিক্রিয়া। বিহুর পাঠ্যক্রম প্রস্তুতত আছে সমস্যা, বিহুর মান নিরূপণ করাক লৈও আছে সমস্যা, পাঠ্যক্রমের প্র্যাকটিক্যালের মূল্যায়ন প্রক্রিয়াক লৈও আছে সমস্যা। সংশ্লিষ্ট সকলের সঙ্গে আলোচনা করে থাকা হয়েছে। বিহু ঐচ্ছিক বিষয় হিসাবে আছে আর থাকিব। মূল পাঁচটা বিষয়ের মাজত কোনোবাই যদি বিচারে বিহু বিষয় হিসাবে লব পারে। শিক্ষামন্ত্রী রণোজ পেগুড়ে মন্তব্য, বিহু আর স্বদেশ অধ্যয়নের বিষয় বাতিল করাক লৈ হয়েছিল প্রতিক্রিয়া। পাঁচটা মূল বিষয় দিয়ে তার উপরঞ্চি এটা বিষয় ছাত্র ছাত্রীসকলে নিজের ইচ্ছামতে বাছি লব পারে। এতিয়া এই যে উপরঞ্চি হিসাবে ঐচ্ছিক বিষয় এটা ছাত্র ছাত্রীসকলে বাছি লব, তার চৌরাশিটা বিষয়ের বিষয় তো লিস্টেড আছে, তালিকাভুক্ত হয়ে আছে, তার বিহু তালিকাভুক্ত হয়ে আছে এটা বিষয় হিসাবে। গতি বিহু আছে থাকিব। এতিয়া ছাত্র ছাত্রীয়ে সেটো কি ধরনের বাছি লয় নলয় সেটা ছাত্র ছাত্রীর উপর। আর কিছু আনুষঙ্গিক বিষয় জড়িত হয়ে আছে যে পাঠ্যক্রম কি হব, প্র্যাকটিক্যাল 70% প্র্যাকটিক্যালটা কেনেকুয়া হব, ইয়ার মান স্ট্যান্ডার্ডাইজেশন, বিহু স্ট্যান্ডার্ডাইজ করা হল নে হওয়া নাই, ইয়ার স্ট্যান্ডার্ড কোডটা কেনেকুয়া, বিহু স্ট্যান্ডার্ডাইজ করা উচিত নে অনুচিত, এই বিষয়ক বিতর্ক আছে। এই বিষয়ক বিতর্ক আছে যে বিহুত বিচিত্রতা আছে, বিচিত্রতা থাকিব লাগে নে নালাগে এইক লো বিতর্ক আছে। শিবসাগরের বিহু বেলেগ, ধেমাজির বিহু বেলেগ, গতি ধেমাজির বিহু বেলেগ, ঢকুয়াখানার বিহু বেলেগ, শিবসাগরের বিহু বেলেগ। এই যে বৈচিত্রতা আছে, বৈচিত্রতাটা আমার সম্পদ। এতেকে আমি সংশ্লিষ্ট সকলো বিহু সুরক্ষা সমিতিকে ধরে সংশ্লিষ্ট সকল পক্ষের আলোচনা করে যে পাঠ্যক্রম কি হব, প্র্যাকটিক্যাল কেনেকুয়া হব, ইয়ার স্ট্যান্ডার্ড মার্কিং সিস্টেম কি হব, সেখিনিও আমি খুব সোনকালে আমি নিষ্পত্তি করি। আনন্দ উল্লাসের মাজতে বিবাহস্থলীত মৃত্যুর কেরেলি। বিয়ার মাঙ্গলিক কার্য চলি থাকার সময়তে কুঁয়াত পড়ি মৃত্যু আকুয়ালি ললে শিশুসহ ১৩গৰাকী মহিলায়। এই ঘটনা কত সংঘটিত হয়েছে চাও। উত্তর প্রদেশের কুশিনগর শোকাবহ দুর্ঘটনা, কুঁয়াত পড়ি মৃত্যু শিশুসহ ১৩ মহিলার, বিবাহস্থলীত অঘটন, শোকাস্তব্ধ উত্তর প্রদেশ। বুধবারে নিশা উত্তর প্রদেশের কুশিনগর গাঁত সংঘটিত হল এক শোকাবহ ঘটনা। পুরনি কুঁয়াত পড়ি করুণ মৃত্যুক আকুয়ালি ললে দুটি শিশুসহ ১৩গৰাকী মহিলায়। কুশিনগরের এখন বিয়ালৈ গৈছিল দুর্ভগীয়া মহিলা কেগৰাকী। বিবাহস্থলীত এটা পুরোনা কুঁয়ার উপর স্লেব দিয়ে বহার ব্যবস্থা করেছিল গৃহস্থই। তাতে বহি থাকতেই হঠাৎ ভাগি পড়ে স্লেবখন, তৎমুহূর্ততে কুঁয়াটোর ভিতর সুমাই পড়ে শিশুসহ মহিলা কেগৰাকী। উপস্থিত লোকসকলে খোয়াদোয়া করে উদ্ধার প্রচেষ্টা চলাই যদিও ব্যর্থ হয়। ঘটনাস্থলীতে শিশুসহ ১১ মহিলার মৃত্যু হয়। চিকিৎসালয়ত মৃত্যু হয় আন দুগৰাকীর। करीब 8:30 के आसपास ये दुखद और दर्दनाक घटना घटी है। जिस कुएं का एक कार्यक्रम हो रहा था, वो कुआं पे का जो स्लैब हो टूट के हट गया। वहाँ पे जितने लोग थे वो सीधे सीधे कुएं में चले गए। अभी तक की सूचना के अनुसार करीब 13 लोग मिले हैं अभी तक के सर्च ऑपरेशन में। কিছু সময়ের পিছতে ঘটনাস্থলীত উপস্থিত হয়ে জেলা উপায়ুক্তে কয় যে কুঁয়াটোর সাদর উপর ওজন বৃদ্ধি পড়ার এই শোকাবহ ঘটনা সংঘটিত হয়। ইয়ে বহুত দুঃখদ ঘটনা হ্যাঁ কি মতলব ইতনে লোক উস কুয়ে কে উপর খড়া নাই হোনা চাই তো ইয়ে উসকে উস স্ল্যাব জো গিরনে কে ওজে সে ঘটনা হুই হে। অভি জো সংজ্ঞান মে জো আয়ে হুয়ে হে কি জো ইহা কি জো নজদীকি সিএচসি মে জো ডক্টর প্রেজেন্ট নাই থে সংজ্ঞান মে আয়ে হুয়ে হে উনকে খিলাফ কারবাই কে লিয়ে আম শাসন কো লিখেঙ্গে। প্রশাসনে নিহতর আত্মীয় 4,00,000 টাকা কয় একালীন সাহায্য ঘোষণা করে। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে উত্তর প্রদেশের ট্রেজেডিত গভীর শোক প্রকাশ করে শোকসন্তপ্ত পরিয়ালবর্গক সমবেদনা জানায়। উত্তর প্রদেশের মুখ্যমন্ত্রী যোগী আদিত্যনাথও শোক প্রকাশ করে আহতসকলের উপযুক্ত চিকিৎসার ব্যবস্থা করবলে প্রশাসনক জানায় নির্দেশ। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। রাজ্যের রাজপথত মৃত্যুর কেরেলি। 24 ঘণ্টা তিনি ঠাইত পৃথক পৃথক দুর্ঘটনায় প্রাণ হেরুয়াইছে 5 জন লোকে। আহত কেবাজনকো ভর্তি করা হয়েছে হাসপাতালত। রাষ্ট্রীয় ঘাইপথত মৃত্যুর কেরেলি, তিনি ঠাইত 5 জন নিহত। বঙাইগাঁওত ভস্মীভূত দুর্ঘটনাগ্রস্ত বাহন, প্রথমে এটা ভয়ঙ্কর দুর্ঘটনা আর তার পিছতে দপ দপ করে জ্বলি উঠিল এই দুখন দুর্ঘটনাগ্রস্ত বাহন।
জুইৰ লেলিহান শিখাই নিমিষতে আৱৰি ধৰে দুখনকৈ বিলাসী বাহনক। দুৰ্ঘটনাগ্ৰস্ত বাহনত জুইৰ সূত্ৰপাত হোৱাত জীৱন্তে অগ্নিদগ্ধ হৈ প্ৰাণ হেৰুৱালে এজন আৰোহীয়ে। বঙাইগাঁৱৰ বাহল গাঁৱত মাজনিশা সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো। দুখন বাহনৰ মুখামুখি সংঘৰ্ষৰ লগে লগে যেন অগ্নিকুণ্ডত পৰিণত হৈ পৰে ৰাজপথ। এখন বাহনৰ এজন আৰোহী জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু কাকোৱালি লোৱাৰ বিপৰীতে গুৰুতৰভাৱে আহত হৈছে আনখন বাহনৰ চাৰিজনকৈ আৰোহী। আহতসকলক স্থানীয় ৰাইজে উদ্ধাৰ কৰি প্ৰেৰণ কৰে হাস্পতাললৈ। বঙাইগাঁও ফালৰ পৰা এখন আহিলে ছুইফ্ট ডিজায়াৰ, আৰু শালমৰাৰ পৰা বঙাইগাঁও ফালে গৈ আছিলে এখন আপোনাৰ ৱাগনাৰ গাড়ী। নাম্বাৰ চাম্বাৰ মানে গাড়ীত নাই, আহি দুইখন গাড়ী মুখামুখিকৈ মাৰি দিছে। মাৰি দিয়াৰ লগে লগে মানে লগে লগে জুই উঠি গৈছে। আমি যিটো গম পালোঁ, লগে লগে গম পাই ফায়াৰ ব্ৰিগেড মাতিলোঁ, ফায়াৰ ব্ৰিগেড মাতি 108ক মাতিলোঁ। একৰ্ডিংলি আমিও আহি ঘটনাস্থলীত পাই গ'লোঁহি, বহুত মানুহ ৰৈ আছে। আহত আটাইকেইজন আৰোহীৰে ঘৰ পশ্চিম গাৰো পাহাৰত। বঙাইগাঁৱত বিয়া খাই ঘৰলৈ উভতাৰ পথতে দুৰ্ঘটনাত পতিত হয় ML08G9586 নম্বৰৰ বাহনখন। আনখন ফচমিভূত বাহনৰ নম্বৰ হৈছে AS01JC0421। নিপলাইগৈ সেই চাৰিজন মানে মানুহ যিকোনো প্ৰকাৰে ওলাই গ'ল গাড়ীখনৰ পৰা। আৰু যিখন ৱাগনাৰ আছিলে, ৱাগনাৰখনৰ যিজন চালকে হ'ব লাগিব, এটা মানে মানুহ ভিতৰতে থাকি গ'ল। অৱশ্যে বঙাইগাঁও আৰু অভয়াপুৰীৰ পৰা যোৱা অগ্নি নিৰ্বাপক বাহিনীৰ কেইবাখনে বাহনে নিৰ্বাপন কৰে এই বিধ্বংসী জুই। ইপিনে দুধনৈত 12 ঘণ্টাৰ অন্তৰালত সংঘটিত দুটাকৈ ভয়ংকৰ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে তিনিজনে। নিশা এখন এল্ট' ট্ৰাকৰ পিছফালে খুন্দা মৰাত দুজন লোক নিহত হোৱাৰ বিপৰীতে দ্ৰুতবেগী বাহনৰ খুন্দাত নিহত হয় এজন যুৱক, লগতে গুৰুতৰভাৱে আহত হৈছে আন দুজন যুৱক। আনহাতে হাইলাকান্দিত দ্ৰুতবেগী বাহনৰ খুন্দাত নিহত হৈছে এজন পথচাৰী। বজাৰৰ পৰা ঘৰলৈ উভতাৰ পথত বাহনৰ খুন্দাত নিহত হৈছে তৰুণ দাস নামৰ লোকজন। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ব্ৰাজিলত এতিয়া ৰুষ্ট প্ৰকৃতি, মহাপ্লাৱনত বিধ্বস্ত হৈ পৰিছে ৰাজধানী চহৰ ৰিঅ' ডি জেনেৰিঅ'। প্ৰলয়ংকাৰী বানত এই পৰ্যন্ত শতাধিক লোক নিহত হোৱাৰ বিপৰীতে সন্ধানহীন হৈ আছে বহুজন। ব্ৰাজিলৰ ৰাজধানী ৰিঅ' ডি জেনেৰিঅ'ত ভয়ংকৰ প্ৰাকৃতিক দুৰ্যোগ, মহাপ্লাৱনত বিধ্বস্ত ব্ৰাজিলৰ ৰাজধানী চহৰখন। বুধবাৰৰ পৰা হোৱা মুখলধাৰ বৰষুণ আৰু ভূমিস্খলনত নিশাটোৰ ভিতৰতে বিধ্বস্ত হৈ পৰিছে বিশ্বৰ অন্যতম চহকী চহৰখন। এই পৰ্যন্ত হঠাৎ প্লাৱনত নিহত হৈছে 94 জনতকৈ অধিক লোক। চহৰখনৰ প্ৰায়বোৰ পথেই বানৰ বোকাত হৈছে, উটি গৈছে বহু লাখটকীয়া যান বাহন। পানীত আবদ্ধ হৈ বাহনতে কৰ্ণ মৃত্যুক আঁকোৱালি লৈছে বহুজনে। এই বিপৰ্যয়ত এক প্ৰকাৰ দিশহাৰা হৈ পৰিছে ব্ৰাজিল চৰকাৰ। দুৰ্যোগস্থলীত উদ্ধাৰকাৰী দলে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান। এতিয়াও বহু লোক সন্ধানহীন হৈ আছে ব্ৰাজিলৰ ৰাজধানীত। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। তেওঁলোকৰ সেৱা অবিহনে আমি এসপ্তাহো কাম কৰিব নোৱাৰিম। আমি ক'ব বিচাৰিছোঁ চাফাই কৰ্মীৰ কথা, আমাৰ সুস্বাস্থ্যৰ তেওঁলোক একো একোজন ফ্ৰণ্টলাইন যোদ্ধা। এই ক্ষেত্ৰত যুগান্তকাৰী মডেল হিচাপে পৰিগণিত হৈছে ৱৰ্ল্ড টয়লেট কলেজ, যিয়ে চাফাই কৰ্মীৰ জীৱনৰ পৰিকল্পনাৰ লগত উন্নত কৰে তেওঁলোকৰ দক্ষতা। ইয়াকে লৈ আজিৰ মিছন পানীত সুনীতাৰ কাহিনী। मेरा नाम सुनीता बसवराज धामने है। मैं वाशिनाका के माड़ा कॉलोनी में रहती हूँ। मेरे हस्बैंड 10 साल पहले ही मुझे छोड़ के जा चुके। अभी वो फिलहाल है या नहीं उसका भी पता नहीं। मैं मेरे 2 बच्चों के साथ यहाँ पे गुजारिश कर रही हूँ। एक्चुअली वर्ल्ड कॉलेज का मैं तो बहुत बहुत धन्यवाद करती हूँ। उनके वजह से आज मैं बहुत अच्छे जगह पर जॉब करती हूँ। काम तो काम होता है, जो कचरा करने वाले हैं उससे ज़्यादा कचरा निकालने वाले को महत्व दिया जाता है, तो साफ सफाई तो जरूरी है। और वही मैंने वहाँ पे प्रशिक्षण लिया था। पहला तो मेरे हस्बैंड तो इतना दारू पीते थे, कभी बाहर जाने तक नहीं मिलता था और बहुत मैं डरती थी। वो जाने के बाद WTC का मैंने ट्रेनिंग जब लिया, तब मेरे में थोड़ा बहुत हिम्मत आया और मैं आगे चल पाई, तभी मैं मेरे बच्चों के लिए कुछ कर पाई।
पहले भारत नगर के झोपड़पट्टी में रहती थी। वहाँ पे दिन भर बच्चों को छोड़ के काम पे जाना और दिन भर वहाँ का माहौल इतना गंदा था। आजू बाजू वाले दारू पी के आते थे, रात को भी इतना परेशान करते थे कि कोई कभी पत्थर डाल देता था, कभी कोई दरवाज़ा ठोक देता था, ऐसा एक डर था। तो अभी 6 महीने बाद मैंने अच्छा भाड़े से ही रहती हूँ, लेकिन थोड़ा बिल्डिंग में आई हूँ तो यहाँ पे सेफ्टी लगता है मुझे भी और मेरे बच्चों के लिए भी। वर्ल्ड कॉलेज को धन्यवाद देती हूँ बार बार। ट्रेनिंग नहीं होता तो पता नहीं अभी मैं यहाँ तक पहुँच पाती या नहीं। উভতিছো বিৰতিৰ পাছত। মিলাইছেহে মিলাইছে কিন্তু মিলা নাই নিমিলা অংকৰ সমীকৰণ বিৰোধীত। কংগ্ৰেছেও নেৰে এ আই ডি এফকো লাগে। ৰাজ্যসভাৰ এখন আসনক লৈ এতিয়া অংকত খেলি মেলি লাগিছে কংগ্ৰেছ এ আই ডি এফৰ। ৰচিতনাৰ খেলহে চলিছে যেন বিৰোধী। এফালে টানিছে কংগ্ৰেছে, এফালে এ আই ডি এফে। ৰাজ্যসভাৰ আসনক লৈ সিদ্ধান্তত খেলি মেলি। ৰাজ্যসভাৰ দুখনকৈ আসন এপ্ৰিলত খালী হ'ব। এই আসন দুইখন আছিল কংগ্ৰেছৰ হাতত। ৰাণী নৰহ আৰু ৰিপুণ বৰাৰ কাৰ্যকাল শেষ হোৱাৰ আগতেই আসন দুখনক লৈ শাসক বিৰোধীৰ মাজত সংঘাত হোৱাৰ লগতে সংঘাত বিৰোধীৰ মাজতো। মেজিক নম্বৰৰ সন্ধানত থকা শাসকীয় পক্ষৰ হাতত বৰ্তমান আছে 81খন আসন। মাজুলীত বিজেপিক জয়ী হ'ব বুলি ধৰিলে ৰহাৰ কংগ্ৰেছী বিধায়ক শশীকান্ত দাস, বাঘবৰৰ বিদ্ৰোহী বিধায়ক শ্বেৰমান আলীৰ ভোট ধৰিলে শাসকীয়ৰ হাতত শক্তি হ'বগৈ 84। বাকী থাকিব বিৰোধীৰ হাতত 42জন বিধায়ক। ইয়াতে আশাৰ সঞ্চাৰ ঘটিছে বিৰোধী পক্ষৰ, যাৰ বাবে এখন আসন নিজৰ দখলত ৰাখিবলৈ উঠি পৰি লাগিছে বিৰোধী শিবিৰ। কিন্তু ৰচিতনাৰ এই খেলখনত কোনেও হাৰ মানিব খোজা নাই। এ আই ডি এফৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইছলামে সেয়ে ক'লে, আমি বহুবাৰ সহায় কৰিলোঁ, এইবাৰ আমাক কৰক, আগতে কৰা দানৰ প্ৰতিদান লাগে এ আই ডি এফক। এইবাৰ কংগ্ৰেছে অন্তত পুৰণা যিটো তেওঁলোকৰ প্ৰতিশ্ৰুতি আছিল, বহুবাৰ প্ৰতিশ্ৰুতি দিছিল, আমি ভাবোঁ তেওঁলোকে সেইটো মানিব আৰু গৈ মূৰকত এগৰাকী প্ৰাৰ্থী আমাৰ এ আই ডি এফ দলৰ পৰা হ'ব, যিটো আমি সকলো দলে সন্মিলিতভাৱে আমি জিকাই পঠিয়াম বুলি আমি আশা কৰিম। পিছে মানি ল'ব নোখোজে কংগ্ৰেছে। কংগ্ৰেছৰ কথা হ'ল এইবাৰ আমাক দিয়ক, আসনখন কংগ্ৰেছৰ হাতত ৰাখিবলৈ দলৰ মজিয়াত মাত মাতিব বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। বিজেপিয়ে বিচৰাটো সঁচা কথা, কিন্তু কোনো চূড়ান্ত সিদ্ধান্ত হোৱা নাই। আমি আলোচনা কৰিম, আলোচনা কৰি এজন প্ৰাৰ্থী যাতে হ'ব পাৰে, আৰু মই পূৰ্বৰপৰাই কৈ আছোঁ যে প্ৰথমবাৰলৈ কংগ্ৰেছক দিয়ক, মই সেইখিনি চেষ্টা কৰিম। ৰাজ্যসভাক লৈ এনেদৰেই ঐক্যমতত উপনীত হ'ব পৰা নাই বিৰোধী। এডাল ৰছীকেই দুফালৰ পৰা টানি আছে দুয়োটা দলে। এনে স্থিতিত থাকিলে টানি থকা ৰছীডাল কোনোবা সময়ত ছিঙি নগ'লেহে ৰক্ষা, কাৰণ এই খেলখন বৰ ওচৰৰ পৰা নিৰীক্ষণত ৰাখিছে শাসকীয় বিজেপিয়ে। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।